কেইটামান মুহূৰ্ত বাকী, কেনেকুৱা আপোনালোকৰ কেনেকুৱা প্ৰস্তুতি, কেনেকুৱা চলিছে? 10 দিনৰ কাৰণে এইবাৰ ভালেই হৈছে মোটামুটি। মই সৰু ডাঙৰ মিলি খাটিটা বনাইছোঁ। হয়, এতিয়া অলপমান মাৰ বিপি গোটেইকেইটা শেষ হৈছে। সৰু সাৰ মাৰ মাল আছে কেইটামান। হয়, বিভিন্ন স্কুলৰ মানে অৰ্ডাৰ পাইছে, স্কুলৰ কাৰণে, কলেজৰ কাৰণে। কিমানটা বনাওঁ বুলি ক'লে? সৰু ডাঙৰ মিলি খাটিটা বনাইছোঁ। চাৰিটা মানে অলৰেডি বিক্ৰী হৈছে, মানে অৰ্ডাৰ পাইছে, ষাঠিটা অৰ্ডাৰ পাইছে। ইতিমধ্যে মানে সম্পূৰ্ণ, মানে গোটেইখিনি সম্পূৰ্ণ হৈছে, সম্পূৰ্ণ ক্লিয়াৰ হৈছে। হয়, ৰাতিপুৱা নিব লগা আছে। হয়, আৰু প্ৰতি বছৰে বনায় আপোনালোকে? প্ৰতি বছৰে মই বনাওঁ। এনে অইন বছৰ কিমানটা বনাইছিলে? যোৱা বছৰ, যোৱা বছৰতকৈ কম বনাইছোঁ, কাৰণ স্কুলবিলাক লগ হৈছে না, কিছুমানে এল পি স্কুল, এম ই স্কুলবিলাক লগ হৈ গৈছে। হয়, সেইকাৰণে সেই অংকাৰে স্কুলো কম হৈ গৈছে, পূজা সম্পৰ্কো কমছে। গতিকে আগতে 80-90টা মানে বনাইছিলোঁ, এইবাৰ 60টা বনাইছোঁ। ষাঠিটা অলৰেডি বুক হৈ গৈছে। তো সৰু আছে কেইটামান, খুচুৰা বিক্ৰী কৰি আছোঁ ঘৰুৱা বজাৰ কাৰণে। আপোনালোকৰ সেইখন নামটো কি আছিল? অজন্তা দোকানটো মোৰ অজন্তা শিলপালা, অজন্তা শিলপালা বুলি, অজন্তা শিলপালা। আমাৰ দেউতা দোকানৰ আতি দোকান, আতি হাতৰ মানে কাম কৰি আছিল আগৰ পৰা। হয় হয়, ৰাতিপুৱা দেউতাবিলাক, দেউতাৰ মই কৰি আছোঁ, এতিয়া পৰম্পৰা মোৰ ল'ৰা কৰিব। হয় হয়, আজি বহু বছৰ ধৰি মানে কৰি আছে আপোনালোকে? আৰু আপোনাৰ ইয়াত কৰ্মচাৰী সংখ্যা কিমান আছে? কৰ্মচাৰী সংখ্যা মই ৰখা নাই, নিজৰ মানে নিজেই কৰি আছোঁ, নিজৰে আৰু গোটেইখিনি। এতিয়া আপোনালোকৰ মানে আৰু বেলেগ কিবা ইয়াত গণেশ পূজা, আজি গণেশ পূজা হওক কিজানি, অৰ্ডাৰ নাই, গণেশ পূজা নাই, মানে যিকেইটা বনাইছে গোটেইকেইটা মানে অৰ্ডাৰ পাইছে ন?